কংগ্ৰেছৰ ৰাণী নৰহেই হেমা মালিনী। হেমা মালিনী নালাগে আমাৰ কাৰণে, ৰাণী নৰহে হেমা মালিনী। অসমৰ গাঁৱৰ মহিলাৰ মাজতে হেমা মালিনীক দেখে তৰুণ গগৈয়ে। এই গাঁৱৰ মহিলাবিলাকে আমাৰ কাৰণে হেমা মালিনী, এই গাঁৱৰ মহিলাবিলাকে আমাৰ কাৰণে হেমা মালিনী। 2014 চনত লোকসভাৰ নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ সময়ত এইদৰেই দম্ভ মাৰিছিল সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আৰু এয়া 5 বছৰৰ পাছৰ দৃশ্য। কলিয়াবৰত পুত্ৰৰ অস্তিত্ব ৰক্ষাৰ বাবে অভিনেত্ৰী নাগমাৰ শৰণাপন্ন হ'ল তৰুণ গগৈ। কলিয়াবৰত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলালে দাক্ষিণাত্যৰ অভিনেত্ৰী নাগমাই। দেৰগাঁৱৰ ৰঙামাটিত গৌৰৱ গগৈৰ সৈতে নাগমাৰ সমদল। নিৰ্বাচনী প্ৰচাৰৰ বাবে হেমা মালিনী অথবা অন্য কোনো অভিনেত্ৰীৰ প্ৰয়োজন নাই বুলি দম্ভ মাৰিছিল তৰুণ গগৈয়ে। কিন্তু তৰুণ গগৈৰ পুত্ৰৰ হৈ প্ৰচাৰ চলাই দাক্ষিণাত্যৰ অভিনেত্ৰী নাগমাই গৌৰৱ গগৈক পাতি থৈ গ'ল ভৱিষ্যতৰ মুখ্যমন্ত্ৰীও। इनके पिताजी ने तो आपके लिए कितनी सेवा की है ये सब अच्छी तरह से जानते हैं, और असम के लिए कितना किया है ये भी अच्छी तरह से जानते हैं। ऐसे ही नेता को जरूर चीफ मिनिस्टर बनना चाहिए और ये मेरी मनोकामना है। দেৰগাঁৱৰ ৰঙামাটিৰ পৰা কাজিৰঙালৈ সমদল উলিয়াই অভিনেত্ৰী নাগমাৰ দাবী, এইবাৰো কলিয়াবৰ সংসদীয় সমষ্টিত বিজয় হ'ব গৌৰৱ গগৈ। নাই এসে যুৱা নেতা কো জৰুৰ বনা চাহি জো আসাম কে হিতো কে লিয়ে লড়েগা। এসে বিজেপি কো নাই বনা চাহি জো আসাম কে বিৰোধ হে। কিন্তু কি কাৰণে তৰুণ গগৈৰ পুত্ৰৰ প্ৰচাৰৰ বাবে আহিল নাগমা? হেমা মালিনীক নালাগে বুলি কোৱা তৰুণ গগৈৰ এয়া স্ববিৰোধী কাৰ্য বুলি মন্তব্য কলিয়াবৰ লোকসভা সমষ্টিৰ জনতাৰ। এতিয়া তেওঁলোকৰ কংগ্ৰেছৰ স্থিতি দুৰ্বলতাৰ প্ৰতীক ওলাই পৰিছে। তেওঁলোকে প্ৰচাৰৰ বাবে দক্ষিণাত্যৰ অভিনেত্ৰীক আনিবলগীয়া হৈছে। যি তেখেতলোকে নাগমাক আনি ইয়াতে কেম্পেইনিং কৰাইছে, মই নাভাবো নাগমা আহিলে যে আমাৰ চাহ জনগোষ্ঠীৰ মানে বা দুখীয়া ৰাইজে গেছ পাই যাব, কাৰেণ্ট পাই যাব, ফ্ৰীকে চাউল পাই যাব। সিহঁতে এতিয়া বাধ্য হৈ কৈছে যে এতিয়া কি কৰোঁ উতা নাই, সেইকাৰণে আজি বিভিন্ন মানে চিনেমা জগতৰ পৰা হিৰইনসকল আহিছে। এইবোৰ হিৰণী আহিলে জানো ৰাইজৰ উন্নতি হ'ব। কিন্তু আজি গৌৰৱ গগৈ প্ৰচাৰ চলাবলৈ আহিবলগীয়া হ'ল বলিউডৰ এগৰাকী ছুপাৰ ফ্লপ অভিনেত্ৰী। অভিনেত্ৰী নাগমা তেখেতটো এগৰাকী ছুপাৰ ফ্লপ অভিনেত্ৰী, আৰু সেইগৰাকী অভিনেত্ৰীৰ যোগেদি নিৰ্বাচনী প্ৰচাৰ চলালে যে কংগ্ৰেছৰ নিৰ্বাচনী গোটেই কুচকাৱাজটোৱে ছুপাৰ ফ্লপত পৰিণত হ'ব, নিৰ্বাচনী ৰিজাল্টটো যে কংগ্ৰেছৰ কাৰণে ছুপাৰ ফ্লপ হ'ব। আজিৰ ডেটত তেওঁলোকক গাঁৱৰ জীয়ৰী বোৱাৰীয়ে তেওঁলোকক ছাপৰ্ট নকৰে গম পাইছে, সেইকাৰণে ভাৰাতীয়া তেওঁলোকে আমদানি কৰি আনি এই বৈতৰণী পাৰ কৰিবলৈ চেষ্টা চলাইছে। কি কাৰণে নাগমা আহিল গৌৰৱ গগৈ প্ৰচাৰৰ বাবে? এই প্ৰশ্ন তৰুণ গগৈক সোধাত কি ক'লে তেওঁ শুনক। বুজা হেমা মানে কি আমি নালাগে বুলি, তেওঁতো আমাৰ জেনেৰেল ছেক্ৰেটেৰী, তেতিয়া হেমা মালিনী আছিলে এক্টৰ, আজিও তেওঁ এক্টৰে, তেওঁকতো দায়িত্ব দিয়া নাই। এওঁ কিন্তু নৃত্য হ'ব পাৰে, কিন্তু তেওঁ আমাৰ সম্পাদিকা। হেমা মালিনী কেৱল এগৰাকী অভিনেত্ৰীয়ে নহয়, লোকসভা নিৰ্বাচনৰ এগৰাকী বিজেপি প্ৰাৰ্থী, আৰু তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব মথুৰাৰ পৰা। পিছে বিজেপি অথবা হেমা মালিনীৰ কথা বাদেই দিয়ক, তৰুণ গগৈয়ে কংগ্ৰেছৰ প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী আচলতে কোন সেয়াও পাহৰিলে। ভাষণ দিবলৈ উঠি দেশৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়েই হ'ব লাগিব বুলি দাবী তৰুণ গগৈৰ। কংগ্ৰেছ নেত্ৰী নাগমাই গৌৰৱ গগৈক ভৱিষ্যতৰ মুখ্যমন্ত্ৰী হ'ব বুলি দাবী কৰা বিষয়টোৰ প্ৰতিক্ৰিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মাতটো কি মানুহ মই নাজানো দেই, মই চিনি জানিও নাপাওঁ। খুব ভাল কথা হ'ব পাৰে, বাংলাদেশত যদি চৰকাৰ এখন গঠন হয় গৌৰৱ গগৈক মানুহে মাতি নি চিএম পাতিব পাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ।